ছাত্রছাত্রীসকল পোনপ্রথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ ছ'চিয়েল ছায়েন্সৰ চেপ্টাৰ 18 উন্নত জীৱনৰ প্ৰয়োজনসমূহ, এই পাঠটিৰ প্ৰশ্নোত্তৰসমূহ। গতিকে তোমালোকে ভিডিঅ'টো একেবাৰে আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা। ছাত্রছাত্রীসকল, এয়া হৈছে তোমালোকৰ অনুশীলনী। আগতে এই প্ৰশ্নকেইটা চাই লওক একৰ পৰা চাৰিলৈকে, তাৰপিছত এই উত্তৰকেইটা আলোচনা কৰিম, তাৰপিছত পাঁচৰ উত্তৰকেইটা আলোচনা কৰিম। অ'কে, একত দিছে মানুহৰ প্ৰয়োজনসমূহক প্ৰধানকৈ কেইভাগত বগাব পাৰি আৰু কি কি, উদাহৰণসহ লিখা। দুই, মানুহৰ জীৱন ধাৰণৰ মান উন্নয়নত ব্যক্তিগত সামগ্ৰীসমূহে কেনেদৰে সহায় কৰে, শিক্ষকৰ সৈতে আলোচনা কৰি লিখা। তিনি, প্ৰদূষণমুক্ত পৰিৱেশৰ বাবে তুমি কি কি ব্যৱস্থা হাতত ল'বা। চাৰি, শিক্ষানুষ্ঠানৰ পৰা তোমালোকে কেনেদৰে উপকৃত হ'ব পাৰিছা, বহলাই লিখা। ছাত্ৰছাত্ৰীসকল, এই প্ৰশ্নকেইটাৰ উত্তৰ অতি সহজ, মই লিখি ৰাখিছোঁ, তো বলা আমি উত্তৰকেইটা চাওঁ। তোমালোকৰ প্ৰথম প্ৰশ্নটো আছিল মানুহৰ প্ৰয়োজনসমূহক প্ৰধানকৈ কেইভাগত বগাব পাৰি আৰু কি কি, উদাহৰণসহ লিখা। তো ছাত্ৰছাত্ৰীসকল, এইটো প্ৰশ্নটোৰ উত্তৰ অলপ দীঘল হ'ব, কিন্তু তোমালোকে ভয় নকৰিবা। তোমালোকে উত্তৰটো এনেদৰে লিখিবা, মানুহৰ প্ৰয়োজনসমূহক প্ৰধানকৈ দুটা ভাগত ভগাব পাৰি, যেনে ব্যক্তিগত প্ৰয়োজন আৰু এটা হৈছে সামাজিক প্ৰয়োজন। তো ব্যক্তিগত প্ৰয়োজনটো লিখি তাৰপিছত তোমালোকে এনেদৰে দি তাৰ ডেফিনেশ্যনটো লিখি দিব লাগিব আৰু উদাহৰণো দিব লাগিব লগতে। অ'কে, তো ব্যক্তিগত প্ৰয়োজন, মানুহে নিজৰ ব্যক্তিগত জীৱনটো ভালদৰে চলাই নিবলৈ যিবিলাক সামগ্ৰীৰ প্ৰয়োজন অনুভৱ কৰে সেইবিলাকেই হ'ল মানুহৰ ব্যক্তিগত প্ৰয়োজন। যেনে কৃষক এজনৰ বাবে হাল কোৰ, ডক্টৰ এজনৰ বাবে চিকিৎসা সেৱাত লগা সা সামগ্ৰী ইত্যাদি। তাৰপিছত সামাজিক প্ৰয়োজনটো তোমালোকে এনেদৰে লিখিবা, সামাজিক প্ৰয়োজন, সমাজত সুস্থ সবল আৰু শান্তিপূৰ্ণভাৱে জীয়াই থাকিবলৈ মানুহক যিবোৰ ব্যৱস্থা বা সামগ্ৰীৰ প্ৰয়োজন হয় সেইবিলাকেই হ'ল সামাজিক প্ৰয়োজন, যেনে চিকিৎসালয়, বিদ্যালয় ইত্যাদি। কুৱেশ্যন নম্বৰ টু, মানুহৰ জীৱন ধাৰণৰ মান উন্নয়নত ব্যক্তিগত সামগ্ৰীসমূহে কেনেদৰে সহায় কৰে, শিক্ষকৰ সৈতে আলোচনা কৰি লিখা। এক্সামত কিন্তু শিক্ষকৰ সৈতে আলোচনা কৰি লিখিবলৈ নিদিয়ে, এক্সামত তেনেদৰে দিব, মানুহৰ জীৱন ধাৰণৰ মান উন্নয়নত ব্যক্তিগত সামগ্ৰীসমূহে কেনেদৰে সহায় কৰে। তো তোমালোকে উত্তৰটোত লিখিবা যে মানুহৰ জীৱন ধাৰণৰ মান উন্নয়নত ব্যক্তিগত সামগ্ৰীসমূহে বহুতো সহায় কৰে। যিবিলাক ব্যক্তিগত সামগ্ৰী আছে সেই ব্যক্তিগত সামগ্ৰীবিলাক কি কৰে, মানুহৰ জীৱন ধাৰণৰ মান উন্নয়ন কৰাত বহুত সহায় কৰে। উদাহৰণস্বৰূপে এজন কৃষকে নাঙল কোৰ আদি খেতি কৰা সঁজুলিবোৰৰ সহায়ত খেতি বাতি কৰি পৰিয়ালটো পোহপাল দিয়ে। এতিয়া কুৱেশ্যন থ্ৰীত চোৱা, কুৱেশ্যন থ্ৰীত দিছে প্ৰদূষণমুক্ত পৰিৱেশৰ বাবে তুমি কি কি ব্যৱস্থা হাতত ল'বা। উত্তৰটো এনেদৰে লিখিবা, প্ৰদূষণমুক্ত পৰিৱেশৰ বাবে আমি তলত দিয়া ব্যৱস্থাসমূহ হাতত ল'ব পাৰি। উত্তৰ, ওচৰে পাজৰে থকা ঠাইসমূহ চাফ চিকুণকৈ ৰখা, গছপুলি ৰোপণ কৰা, প্ৰকৃতি সংৰক্ষণ কৰা, পৰিৱেশ প্ৰদূষণৰ কুপ্ৰভাৱৰ কথা সকলোকে জনোৱা। আমি এই কামবোৰ কৰি আমি আমাৰ পৰিৱেশক প্ৰদূষণমুক্ত কৰি ৰাখিব পাৰি। এতিয়া কুৱেশ্যন ফ'ৰত চোৱা, কুৱেশ্যন ফ'ৰত দিছে শিক্ষানুষ্ঠানৰ পৰা তোমালোকে কেনেদৰে উপকৃত হ'ব পাৰিছা, বহলাই লিখা। তো এইটো প্ৰশ্নৰ উত্তৰ তোমালোকে এনেদৰে লিখিবা, শিক্ষানুষ্ঠানৰ পৰা আমি আনুষ্ঠানিক শিক্ষা লাভ কৰিব পাৰিছোঁ, শিক্ষক শিক্ষয়িত্ৰীৰ সজ গুণ, সজ আদৰ্শ, মানৱীয় গুণৰ বিষয়ে শিক্ষা লাভ কৰিব পাৰিছোঁ, বিদ্যালয়ত পাঠ্যপুথি অধ্যয়নৰ উপৰিও পুথিভঁৰালৰ পৰা বিভিন্ন পুথি অধ্যয়ন কৰি জ্ঞান লাভ কৰিব পাৰিছোঁ, বিদ্যালয়ত অনুষ্ঠিত বছৰেকীয়া খেল ধেমালিত অংশগ্ৰহণ কৰি শাৰীৰিক, মানসিক আৰু আধ্যাত্মিক উৎকৰ্ষণ সাধন হৈছে। তো ছাত্ৰছাত্ৰীসকল, এইটো প্ৰশ্নৰ উত্তৰ অলপ লঙেই হ'ব, কাৰণ ইয়াত বহলাই লিখিবলৈ দিছে। তো তোমালোকে ধুনীয়াকৈ লিখিবা, মোৰ হেণ্ড ৰাইটিং সিমান ভাল হোৱা নাই। এতিয়া পাঁচ নম্বৰত চোৱা, পাঁচ নম্বৰত দিছে শুদ্ধ অশুদ্ধ নিৰ্ণয় কৰা। তো ইয়াত কেইটামান বাক্য দিছে, এই বাক্যকেইটাৰ ভিতৰত শুদ্ধ বাক্যও আছে আৰু অশুদ্ধ বাক্যও আছে। তো শুদ্ধবিলাক আৰু অশুদ্ধবিলাক আমাক ছেপাৰেট কৰিবলৈ দিছে। ক, সুখ সমৃদ্ধি আৰু সুস্থ জীৱনৰ বাবে মৌলিক প্ৰয়োজনীয় বস্তুৰ বাহিৰে আন কোনো বস্তুৰে প্ৰয়োজন নহয়। এইটো এটা ভুল চেণ্টেন্স, ভুল বাক্য, কাৰণ সুখ সমৃদ্ধি আৰু সুস্থ জীৱনৰ বাবে মৌলিক প্ৰয়োজনীয় বস্তুৰ বাহিৰে আন বস্তুৰো প্ৰয়োজন আছে। তো এইটো ভুল, তোমালোকে বহুত ধুনীয়াকৈ আগতে প্ৰশ্নটো লিখিবা, তাৰপিছত উত্তৰ দি অশুদ্ধ বুলি লিখি দিবা। যিটো অশুদ্ধ হয় অশুদ্ধ, আৰু যিটো শুদ্ধ হয় সেইটো শুদ্ধ বুলি লিখি দিবা। খ,
আদিম যুগৰ মানুহে সূতাৰে তৈয়াৰী সাজপাৰ পৰিধান কৰিছিল। এইটো অশুদ্ধ, কাৰণ আগৰ যুগৰ মানুহে কি কৰিছিল, গছৰ বাকলি বা জীৱ জন্তুৰ ছাল কাপোৰ হিচাপে ব্যৱহাৰ কৰিছিল, সাজপাৰ হিচাপে ব্যৱহাৰ কৰিছিল, কাৰণ তেতিয়া সূতাৰ আৱিষ্কাৰ হোৱা নাছিল। গ, জীৱন ধাৰণৰ প্ৰণালীক উন্নত কৰাৰ বাবে মানুহৰ প্ৰয়োজনৰ সীমা দিনক দিনে বৃদ্ধি হয়, এইটো শুদ্ধ। ঘ, পুথিভঁৰাল জনস্বাস্থ্য বিভাগৰ অন্তৰ্ভুক্ত বিষয়, এইটো ভুল, অশুদ্ধ, কাৰণ পুথিভঁৰাল শিক্ষা বিভাগৰ অন্তৰ্ভুক্ত বিষয়। পুংগ, প্ৰদূষণমুক্ত পৰিৱেশৰ বাবে বৃক্ষৰোপণৰ প্ৰয়োজনীয়তা আছে, এইটো শুদ্ধ, আমি বৃক্ষৰোপণ কৰি পৰিৱেশ প্ৰদূষণমুক্ত কৰি ৰাখিব পাৰি। প্ৰথম চ, সামাজিক প্ৰয়োজন হিচাপে মানৱীয় গুণৰাজিৰ কোনো আৱশ্যকতা নাই, এইটো ভুল। তো ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানে আছিলে। ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।